নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে মোক এটা কথা কওক যে আজিলৈকে আপোনালোকে বাঁহৰ সোফা বা বাঁহৰ বিচনা কিমানে ব্যৱহাৰ কৰি পাইছে। তো যদি যিসকলে পাইছে মোক এতিয়া তলত কমেণ্ট কৰি জনাওক। আৰু এতিয়া মেইন কথালৈ, আপোনালোকক মোৰ ইয়াৰ আগৰ এটা ফাৰ্নিচাৰৰ ভিডিঅ'ত মানে এটা ফাৰ্নিচাৰ চিৰিজ চলি আছে য'ত মই ফাৰ্নিচাৰৰ বিভিন্ন বস্তু বনাই আছোঁ। আৰু ইয়াৰ আগৰ ভিডিঅ'টো মই আপোনালোকক শিকাইছোঁ বাঁহৰ এটা সোফা বনাবলৈ, মানে বাঁহৰ সোফা এটা দেখুৱাইছিলোঁ মাত্ৰ। যদি ভিডিঅ'টো চোৱা নাই আপোনালোকে চাই ল'ব। আৰু এই ভিডিঅ'টোত মই দেখুৱাবলৈ গৈ আছোঁ আপোনালোকক এখন খুব সুন্দৰ বাঁহৰ বিচনা, যিখন ডাবল বেড হয় আৰু অলপ বাজেটত আপোনালোক সকলোৰে বাজেটত আহিব পৰা এখন বিচনা হয়। বৰ বেছি দামো নহয়, বৰ বেছি সস্তাও নহয়, ঠিক আছে। তো যিহেতু বাঁহৰ বস্তুবিলাকৰ এটা ৰয়েলিটি আছে, এটা তাৰ ষ্টেণ্ডাৰ্ড আছে, যিটো আপোনালোকে হয়তো জানে, মই আপোনালোকক ক'ব নালাগে, ঠিক আছে। তো আপোনালোকে সেই বাঁহৰ বিচনাখন চাওক। আৰু বাঁহৰ বিচনাখনৰ যিটো জোখ সেইটো হৈছে 5 ফুট বহল আৰু 6 ফুট 5 ইঞ্চি দীঘল, ঠিক আছে। তো বেছি কথা কৈ নাথাকোঁ, মই বিচনাখনৰ বিষয়ে মাত্ৰ অলপ কৈ দিলোঁ। এতিয়া আপোনালোকে ভিডিঅ'টো চাওক বিচনাখন। My